Hello guys, amar channel tole ami apnalukok punor bar swagatam janaisu. Akha karu apnaluk bhale ase. Amiu asu aru bhalbeya majote. Yale ahilu nogao tai usorole aru moi college le ahisilu tai logote asu. Dudin jorot bhugilu jar babe college ja nohol. Aji etia jabole laisu taiu jabo mur logot tai college nai. Gotike mur logote jabo mur college at kam ase. Aru din tu ki koru ki nokoru dekhabole chesta korim video tu agole sai thakibo. Aru college or usorot namilu etia goi asu college le. Hi. What? Hey, to guru. Hey, guru. Hey, এও বলে পুস্কা খাব একদম উৎপাত কৰি আছে আৰু মুৰু সৰ্দি হেকানে আমি অলপ উলাই যাও মেম হটৰ ঘৰত বহুত ভাল লাগিছে আৰু খোৱা বস্তুবোৰ বহুত টেষ্টি বনাইছিলে মেমে আৰু আমাক ইমান মৰম কৰিছে আমি একেবাৰে নিজৰ ঘৰৰ নিচিনাকে সকলো কাম-কাজ কৰি মেলি ধুনিয়াকে হাঁহি ধেমালিৰে দিনটো কটাইছিলু হেতু খুই সময়খিনি মানে আমাক দিয়াৰ বাবে মেমক বহুত বহুত ধন্যবাদ আৰু বৰ্তমানটো ঘৰলৈ আহিলু আৰু যেখিনি সময় বহুত মনত পৰে আইটাটো ৰুমটো কিহতে খালী কৰিলে গটিকে আৰু কেতিয়া লগ পাও ঠিক নাই কিন্তু বহুত মেম আমাতু জুনাক আৰু সারক বহুত মিস কৰিছো আমি বহুত ভাল দিন আছিল হেকিটা আৰু ভিডিওটো এখিনিতে সমাপ্ত কৰিছো যদিহে ভিডিওটো চাই ভাল লাগিল লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰিব আৰু কাখাতে থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব ধন্যবাদ